আমি আপোনালোকক এটা কথা জনাব খুজিছো যে অহা এমাহৰ ভিতৰত আমি অসমৰ প্ৰশাসনিক ব্যৱস্থাটোক সম্পূৰ্ণ ৰূপে এক নতুন দিগন্তলৈ লৈ যাব খুজিছো মহকুমাসমূহ বিলুপ্ত হ'ব অসমত আৰু মহকুমাৰ ব্যৱস্থা নাথাকিব মহকুমাৰ জৰিয়তে পৰিৱৰ্তে অসমৰ জিলা সদৰক বাদ দি প্ৰতিটো সমষ্টিতে একোটাকৈ উপজিলা গঠন কৰা হ'ব আজি মহকুমাত এজন মহকুমাধিপতি থাকে কিন্তু উপজিলাসমূহত এজন অতিৰিক্ত উপায়ুক্ত থাকিব তেওঁৰ তলত মহকুমাধিপতি থাকিব চাৰ্কল অফিচাৰ থাকিব সাধাৰণ ৰাইজে যাতে সৰু সুৰা প্ৰশাসনিক কামৰ বাবে সমষ্টিৰ পৰা বাহিৰ ওলাই আহিব নালাগে তাৰ বাবে আমি এই উপজিলাসমূহ অসমত অহা এমাহৰ ভিতৰত আমি গঠন কৰিম উপজিলাৰ ভিতৰতে পি ডাব্লিউ ডি অফিচ থাকিব ইৰিগেশ্যনৰ অফিচ থাকিব ছ'চিয়েল ৱেলফেয়াৰ অফিচ থাকিব এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অফিচ থাকিব অৰ্থাৎ উপজিলাৰ বাহিৰত আমাৰ লোকসকল খুব কাছিদহে জিলা পৰ্যায়লৈকে যাব এই ধৰণৰ আমি এক সম্পূৰ্ণ প্ৰশাসনিক সংস্কাৰৰ দিশত আমি আগবাঢ়িছো মই ভাবো যে এই প্ৰশাসনিক সংস্কাৰে আমাৰ অসমৰ বহু সমস্যা শেষ কৰিব মহকুমাৰ আন্দোলনবিলাক শেষ হৈ যাব তাৰ লগে লগে জিলা গঠনৰ আন্দোলনবিলাক শেষ হৈ যাব আৰু সকলোৱে নিজৰ সমষ্টিতে সকলো সুবিধা পাব পাৰিব ইয়াৰ লগতে আমি সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়ত বিলুপ্ত কৰা জিলাসমূহৰ ক্ষেত্ৰতো অহা দুমাহৰ ভিতৰত এক শুদ্ধ সিদ্ধান্ত লোৱাৰ আশ্বাস মই অসমবাসী ৰাইজক দিব বিচাৰিছো শ্ৰদ্ধাৰ ৰাইজ সামাজিক সুৰক্ষা আৰু দৰিদ্ৰতা নিৰাময় আমাৰ চৰকাৰৰ এক অমুখ লক্ষ্য অৰুণোদয় আঁচনি আমি 830 টকাৰ পৰা 1250 টকালৈকে বৃদ্ধি কৰিছো এই বছৰৰ ভিতৰতে অৰুণোদয় আঁচনি 1400 টকালৈকে বৃদ্ধি পাব বৰ্তমান 19 লাখ হিতাধিকাৰীৰ পৰিৱৰ্তে প্ৰথমে 27 লাখ তাৰ পিছত 35 লাখ হিতাধিকাৰীলৈ আমি আগবাঢ়ি যাম অসমৰ আত্মসহায়ক গোটৰ 39,56,000 মহিলাক উদ্যোগীলৈ ৰূপান্তৰ কৰাৰ বাবে আমি আন এখন অভিলাষী আঁচনি এই বছৰৰ ভিতৰতে আমি আৰম্ভ কৰিম এই আঁচনিৰ জৰিয়তে আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই প্ৰথমে 10,000 আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ সক্ষমতাৰ ওপৰত নিৰ্ভৰ কৰি বেংকৰ জৰিয়তে আৰু টকা তেওঁলোকলৈ আমি যোগান ধৰিম যাতে তেখেতসকলে নিজকে একোজন উদ্যোগী কৰি একোগৰাকী উদ্যোগী কৰি তেওঁলোকক আমি আগবঢ়াই লৈ যাব পাৰিম